মহানগরীত ড্রাগস মাফিয়ার দপদপনি। বৃহস্পতিবারে নিশা জব্দ 10 কোটির নিচাযুক্ত ট্যাবলেট, করায়ুক্ত 5 ড্রাগস সরবরাহকারী। ড্রাগস মুক্ত অসম গড়ার স্বার্থত অসম আরক্ষী লৈছে সক্রিয় ভূমিকা, কিন্তু আরক্ষী ক্র্যাব নকৰা ড্রাগস মাফিয়ায় ড্রাগস সরবরাহর ক্ষেত্রে অবলম্বন করেছে ন ন কৌশল। অতিরিক্ত আরক্ষী আয়ুক্ত পার্থ সারথি মহন্তই সংবাদমেল সম্বোধন করে ড্রাগস বেহা সন্দর্ভত ন ন তথ্য ফাদিল করে। মহানগরীত 10 মের প্রায় 31 ডিসেম্বর জব্দ 12.68 কেজি হেরইন। জব্দ 265.93 কেজি গাঁজা। জব্দ 2,60,000 নিচাযুক্ত ঔষধ। 37 মটরসাইকেল, 33 সরবর গাড়ি, 8 ডর গাড়ি জব্দ। ৭০,৯৫,০০০ ধন জব্দ করে অসম আরক্ষীয়ে। মাননীয় মুখ্যমন্ত্রী মহোদয়ের নির্দেশ ঘোষণা আহ্বানের পাছত যেতিয়া ড্রাগস বিরোধী অভিযান যেতিয়া তীব্রতর হয়ে উঠিল, সেই পিরিয়ডটো যোৱা বছর মে'ৰ 10 তাৰিখৰ পৰা আমাৰ 31 ডিসেম্বৰলৈকে গুৱাহাটী মহানগৰত যথেষ্ট পৰিমাণৰ ড্রাগস জব্দ করা হৈছে। এই পিরিয়ডটোত আমাৰ গুৱাহাটী মহানগৰ আৰক্ষীয়ে মুঠতে 12.68 কেজি হেরোইন সিজ করেছে। 12.68 কেজি টোটাল ড্রাগসর আমি কেস রেজিস্টার করেছো এই পিরিয়ডট মে'ৰ 10 তাৰিখৰ পৰা 31 ডিসেম্বৰৰ ভিতৰত 156টা, 156। এই পিরিয়ডট এরেস্ট হৈছে 368টা মানুহ, 368। হেরোইন সিজ হৈছে 12.68 কেজি, 265 কেজি গাঁজা সিজ হৈছে 265 কেজি গাঁজা সিজ হৈছে, 260,000 টেবলেট সিজ হৈছে, 260,000, 260,000, আৰু 59,000 বটল চিৰাপ সিজ হৈছে। মটৰচাইকেল সিজ হৈছে 37, LMV সিজ হৈছে 33, ডাঙৰ গাড়ী ট্ৰাক সিজ হৈছে 8, 33 LMV লাইট মটৰ ভেহিকল, আৰু হেভি মটৰ ভেহিকল সিজ হৈছে 8, আৰু তাৰ বাহিৰেও কেশ সিজ হৈছে 70,95,000। ইফালে বৃহস্পতিবাৰে নিশা গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ সৰবৰাহকাৰী কেইটা ক্ৰমে সাকিৰ আহমেদ, মাহুদ আহমেদ, মহম্মদ চাহিদ, দিলবাৰ আলী আৰু মেহবুব আলম। ইফালে বিশ্বনাথ চাৰিআলি থানাৰ পৰা পলায়ন কৰে ড্ৰাগছ মাফিয়া পংকজ গুপ্তা। ধৃত পংকজ গুপ্তাক মেডিকেল কৰাবলৈ যুঁজা চলাই থাকোঁতেই আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰে পংকজ। নিলম্বন বিশ্বনাথ জিলাৰ থানাৰ কনিষ্টবল, কৰ্তব্যত গাফিলতিৰ বাবেই নিলম্বন। যোৰহাটতো গ্ৰেপ্তাৰ 3 ড্ৰাগছ সৰবৰাহকাৰী। জব্দ 205টা নিচাযুক্ত টেবলেট, 51,000 নগদ ধন, 1 বাইক আৰু 1 স্কুটি। গ্ৰেপ্তাৰ ভাগ্য মিছন জীৱন পেগু তান্তু পেগু। মোৰ এটা ইনফৰ্মেশ্যন আছিলে, ইনফৰ্মেশ্যনটো আমাৰ এছ পি ছাৰে জনালে, তো সেই তেখেতৰ নিৰ্দেশ মৰ্মে আমি পুলিবৰ পানী চুকৰ বুলি ঠাই এডোখৰ আছে তাৰ আমি নাকা চেকিং লগালোঁ। নাকা চেকিঙত আমি 205টা নিচাযুক্ত টেবলেট পালোঁ, তাৰ উপৰি 51,000 কেশ আৰু 3 মানুহ কৰেক্ট কৰিছোঁ, লগতে 1 বাইক আৰু 1 স্কুটি। ৰূপহী হাততো আটক 2 ড্ৰাগছ সৰবৰাহকাৰী, আটক ৰচিদুল হক, ছাইদুল হক। জব্দ 7.85 গ্ৰাম হেৰইন, জব্দ 52,900 টকা। যোৱাকালি আমি মোটামুটি ৰাতি 10:30 বজাত আমি খবৰ পাওঁ
আমাৰ যিটো কনফিডেঞ্চিয়েল চ'ৰ্চ ই আমাক খবৰ দিয়ে যে তিনিচুকীয়া গাঁৱত ৰাছিদুলসকল ঘৰত মানে ড্ৰাগছৰ কিবা লেনা দেনা চলিব, এই ড্ৰাগছ বিক্ৰী কৰে, কালি মানে লেনা দেনা চলিব বুলি আমাক খবৰ দিয়ে। তো যিকোনো সময়ত খবৰ মানে হ'ব পাৰে টোটালিকে, সেইটো কাৰণে আমি টোটালিকে আমি ষ্টাফ লৈ মোৰ লগত মই নিজে লিড কৰোঁ, তাত গৈ আমি চাৰ্জ কৰোঁ তাৰ ঘৰত, চাৰ্জ কৰি তাৰ ঘৰত আমি বহুত সময় চাৰ্জ কৰাৰ পিছত তাৰ ঘৰত ড্ৰাগছ আমি অলপ পাইছোঁ, তাৰ ঘৰত দুটা টেমা পাইছোঁ, এটা টেমাত খালী, এটা আজিকালি নতুন এটা কিবা হৈছে চাধা টেমাত ভৰাই থৈ দিয়ে, তো সেইটোত পালোঁ, এটা ব্ৰাউন চুগাৰ, চাছপেক্টেড ব্ৰাউন চুগাৰ আছিল, আৰু লগতে এটা খালী কণ্টেইনাৰ পাইছোঁ। তাৰপৰা সেই ভায়েকৰ ঘৰত সেই যদি মালকেইটা থয়, তাৰপৰা ঘৰত নিহি অলপ অলপ কাষ্টমাৰক সি বিক্ৰী হৈ থাকে। তো তেনে সি তাতে কনফেচ কৰিলে, আমাক এডমিট কৰিলে, তো তাৰ সেই খবৰটো সি আমাক লিক কৰি লৈ আহিলে, তাৰ ভায়েকৰ কাষতে আছে ভায়েকৰ ঘৰ। তো তাত আহিলোঁ আমি আৰু চাৰিটা কণ্টেইনাৰ পালোঁ, যিটো চাধা টেমি যিটো ডাঙৰ কণ্টেইনাৰ। তো আমি টোটেল আমি ৱেইট কৰি পিছত ৱেইট কৰিলোঁ, ৱেইট কৰি আমি পাইছোঁ টোটেল 7.85 গ্ৰাম। সৰ্থেবাৰীৰ গৰৈমাৰীটো ড্ৰাগছসহ আটক এজন, আটক বক্কাৰ সিদ্দিক। জব্দ 6টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, মোবাইল ফোন আৰু 5,400 টকা। অবৈধ ড্ৰাগছৰ ব্যৱসায় চলি আছে আৰু ইয়াৰ এই তথ্যৰ ভিত্তিতে আমি আজি অভিযান চলাইছিলোঁ উত্তৰ অঞ্চলটোত। আৰু এই অভিযানকালত তাৰাবাৰী উচি ছাৰ ৰাজীৱ নেওগ আৰু আমাৰ সৰ্থেবাৰী পশ্চিম মহাশয় গৌৰাংগ দে ছাৰৰ সহযোগত আমি তাত অঞ্চলটোত অভিযান চলাই তাতে আবু বকৰ সিদ্দিক নামৰ এজন লোকৰ পৰা 6টা প্লাষ্টিকৰ কণ্টেইনাৰ, সন্দেহজনক ব্ৰাউন চুগাৰ, আমি তেখেতৰ পৰা উদ্ধাৰ কৰি তাতেই জব্দ কৰোঁ। আৰু তেওঁৰ লগত কিছু পৰিমাণৰ নগদ ধন আছিলে, সেইখিনিকো আমি জব্দ কৰোঁ আৰু ইয়াৰ বিহিত ব্যৱস্থা এতিয়া আমাৰ অব্যাহত আছে। আৰু নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।